নমস্কাৰ টাইমেডলৈ স্বাগতম জনাই এই মুহূৰ্তত লৈ আহিছোঁ অন্য এটা খবৰ। আপুনি বাৰু চাহাৰাত টকা জমা কৰিছিল নেকি আৰু চাহাৰাত জমা কৰা টকা উভতাই পোৱা নাই নেকি? যদিহে আপুনি আবেদনৰ পাছতো টকা উভতাই পোৱা নাই তেনেহ'লে কি কি কৰিব লাগিব? এতিয়া যিটো চাহাৰাই উভতাই আছে, চাহাৰাত যিসকলে বিনিয়োগ কৰিছিলে তেওঁলোকৰ টকা এতিয়া উভতাই আছে, কিন্তু এতিয়াও যদি আপুনি আবেদনৰ পিছতো টকা উভতাই পোৱা নাই তেনেহ'লে আপুনি কেইটামান কাম কৰক। কিদৰে লাভ কৰিব চাহাৰাত জমা থোৱা ধন? চাহাৰাত জমা থোৱা ধন ঘূৰাই পোৱা নাই নেকি? যদিহে আপুনি ঘূৰাই পোৱা নাই তেনেহ'লে আমাৰ এই প্ৰতিবেদনটো ভালদৰে চাওক। ধন ঘূৰাই পাবলৈ কিদৰে কৰিব আবেদন? চাহাৰাত জমা থোৱা ধন ঘূৰাই পাবলৈ আপুনি আবেদন কৰিব লাগিব। আবেদনৰ 45 দিন অতিক্ৰম কৰাৰ পাছতো যদি ধন পোৱা নাই তেতিয়া কি কৰিব? যদি আবেদনৰ 45 দিন অতিক্ৰম কৰিছে তেনেহ'লে আপুনি চাহাৰাৰ তৰফৰ পৰা যিটো পৰ্টেল মুকলি কৰা হৈছে সেই পৰ্টেলটোলৈ যাওক। চাহাৰাৰ ৰিফাণ্ড পৰ্টেলত কৰক আবেদন। চাহাৰাৰ ৰিফাণ্ড পৰ্টেলটো আপুনি ক্লিক কৰক, তাত আপুনি আবেদন কৰিব লাগিব। এতিয়া 19,999 টকা পৰ্যন্ত কৰিব পাৰিব আবেদন, অৰ্থাৎ প্ৰথমবাৰত আপোনাক 19,999 টকা পৰ্যন্ত দিব। 45 দিনৰ ভিতৰত সকলো নিৰীক্ষণ কৰি বিনিয়োগকাৰীৰ একাউণ্টত জমা কৰিব ধন। আবেদনৰ বাবে বিনিয়োগকাৰীৰ প্ৰয়োজন হ'ব চাহাৰাৰ পাছবুক, পান কাৰ্ড, আধাৰ লিংক, মোবাইল নম্বৰ, বেংক একাউণ্টৰ নম্বৰ আৰু লগতে প্ৰয়োজন হ'ব চাহাৰাৰ একাউণ্ট নম্বৰ, অৰ্থাৎ আপুনি যিমান নম্বৰত চাহাৰাৰ ফৰ্মত পঞ্জীয়ন কৰি একাউণ্ট খুলিছিল সেই পঞ্জীয়ন নম্বৰ লাগিব। কিদৰে কৰিব আবেদন? আবেদনৰ সম্পূৰ্ণ প্ৰক্ৰিয়া CRCS চাহাৰা অফিচিয়েল পৰ্টেললৈ যাওক। চাহাৰাৰ যিটো অফিচিয়েল পৰ্টেল আছে সেইটো হৈছে CRCS। আপুনি ৰেজিষ্ট্ৰেশ্যন কৰক। এই মুহূৰ্তত স্ক্ৰীণত যি ৱেবছাইট দেখিবলৈ পাইছে তাতে আপুনি ক্লিক কৰিব আৰু ক্লিক কৰি তাতে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। ৰেজিষ্ট্ৰেশ্যনৰ বাবে প্ৰয়োজন হ'ব আধাৰ কাৰ্ডৰ অন্তিম 4টা সংখ্যা আৰু মোবাইল নম্বৰ। ৰেজিষ্ট্ৰেশ্যন কৰাৰ লগে লগে আপোনাৰ মোবাইললৈ আহিব এটা OTP আৰু OTPটো আপুনি নিৰ্দিষ্ট সময়ৰ ভিতৰত, যিহেতু এটা সময় ধৰি দিয়ে, সেই সময়ৰ ভিতৰতে আপুনি তাত ছাবমিট কৰক আৰু লগে লগে খোল খাব আবেদনৰ ফৰ্মখন। আৰু আবেদনৰ ফৰ্ম খোল খোৱাৰ লগে লগে আপুনি ফৰ্মখন ডাউনলোড কৰি সকলো প্ৰয়োজনীয় তথ্য তাত সন্নিৱিষ্ট কৰক। যিমানখিনি তাত অপশ্যন আছে সকলো অপশ্যনত গৈ আপুনি উত্তৰ দিয়ক আৰু ফটোসহ নিৰ্দিষ্ট পৰ্টেলতে আপলোড কৰিব লাগিব। আপুনি সন্নিৱিষ্ট কৰা আপোনাৰ তথ্য যদি শুদ্ধ হয় তেনেহ'লে 45 দিনৰ ভিতৰত আপুনি লাভ কৰিব চাহাৰাত জমা থকা ধন। পুনৰবাৰ জনাইছোঁ, চাহাৰাত জমা থোৱা যিসকলে বিনিয়োগ কৰিছিল চাহাৰাত তেওঁলোকে যি বিভিন্ন সময়ত সমস্যাৰ সন্মুখীন হ'ব লগা হৈছিল, কিয়নো চাহাৰাৰ যি কেলেংকাৰী সন্দৰ্ভত সমগ্ৰ দেশতে চৰ্চিত হৈ পৰিছিল আৰু চাহাৰাত জমা থোৱা বহু লোকে ভয় খাই আছিল যে তেওঁলোকৰ ধন উভতাই নাপাব। তেওঁলোকৰ কষ্টোপাৰ্জিত ধন যিহেতু জমা কৰিছিল, তেওঁলোকৰ কোনোবাই যদি সন্তানৰ শিক্ষাৰ বাবে কৰিছিল, কোনোবাই সন্তানৰ বিবাহৰ বাবে কৰিছিল, অৰ্থাৎ বিভিন্ন লক্ষ্য লৈ মানুহে টকা জমা কৰিছিল, কিন্তু কষ্টোপাৰ্জিত জমা ধন যেতিয়া তেওঁলোকে উভতাই পোৱা নাছিলে হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছিল। আৰু এনে সময়তে চাহাৰাৰ যিগৰাকী মূল ব্যক্তি আছিল সেই মূল ব্যক্তিগৰাকীৰো মৃত্যুৰ পাছতে এতিয়া দেখিবলৈ পোৱা গৈছে। চাহাৰা ইণ্ডিয়া পৰিবাৰৰ তৰফৰ পৰা সেইসকল বিনিয়োগকাৰীক টকা উভতাবলৈ ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু বহু লোকে ইতিমধ্যে চাহাৰাত জমা থোৱা ধন উভতাই পাইছে। কিন্তু বহু লোকে কিছুমান নিৰ্দিষ্ট ব্যৱস্থাৱলীৰ পৰা তেওঁলোকৰ তথ্য যদি শুদ্ধ নহয় বা অন্যান্য কিছুমান ব্যৱস্থাৱলীৰ পৰা বা এজেণ্টৰ ভুলৰ বাবে তেওঁলোকৰ টকা উভতাই পোৱা নাই, সেইসকল লোকৰ বাবে এতিয়া চাহাৰা ইণ্ডিয়া পৰিবাৰৰ তৰফৰ পৰা এক সুবিধা দিয়া হৈছে যে তেওঁলোকেও লাভ কৰিব চাহাৰাত জমা থোৱা ধন। তাৰ বাবে ডিমাণ্ড দিব লাগিব, অৰ্থাৎ ডিমাণ্ড আপুনি কেনেকৈ দিব? প্ৰথমতে আপুনি আবেদন কৰিব লাগিব। প্ৰথম পৰ্যায়ত আপুনি যদি অফিচলৈ গৈ চাহাৰাৰ যিকোনো প্ৰতিষ্ঠান যিহেতু বিভিন্ন প্ৰান্তত আছে, শাখা আছে, গতিকে সেই শাখাসমূহলৈ গৈ যদি আপুনি ভাগৰুৱা হৈ পৰিছে, আপুনি আবেদন কৰি উঠিলে, অৰ্থাৎ আপোনাৰ ডিমাণ্ড ৰখাৰ পাছতো যদি আপোনাৰ টকা লাভ কৰা নাই তেনেহ'লে আপুনি চাহাৰাত জমা থোৱা ধন আপুনি কিদৰে উভতাই পাব তাৰ বাবে সহায় কৰিবলৈ চাহাৰা ইণ্ডিয়া পৰিবাৰে ইতিমধ্যে মুকলি কৰিছে এটা অফিচিয়েল ৱেবছাইট। CRCS-ৰ যিটো ৱেবছাইট, অফিচিয়েল ৱেবছাইট মুকলি কৰিছে, অফিচিয়েল পৰ্টেল মুকলি কৰিছে, আপুনি সেই পৰ্টেলটোলৈ সোমাব লাগিব প্ৰথম অৱস্থাত। তাৰপাছতে আপুনি সেই পৰ্টেলত গৈ যিটো ৱেবছাইট আহিব সেই ৱেবছাইটটোত আপুনি আপোনাৰ চাহাৰাত যিটো একাউণ্ট নম্বৰত আপুনি খুলিছিলে সেই একাউণ্ট নম্বৰটোৰ জৰিয়তে তাত এক
একাউন্ট নম্বৰটোৰ পঞ্জীয়ন নম্বৰটো আপুনি দিব লাগিব অৰ্থাৎ সাহাৰাৰ যেটো আইডি নম্বৰ আছিল আপোনাৰ কিমান নম্বৰ সদস্যৰ অন্তৰ্ভুক্ত হৈ আপুনি সাহাৰাত একাউন্ট খুলিছিলে সেই সদস্য নম্বৰটো আপুনি তাত ক্লিক কৰিব দিব লাগিব লিখিব লাগিব আৰু তাৰ পাছতে আপোনাৰ আপোনাৰ যিসমূহ আধাৰ কাৰ্ড পেন কাৰ্ড ভোটাৰ কাৰ্ড সকলো বেংকৰ নথি সকলো নম্বৰ দিব লাগিব আৰু আপোনাৰ আধাৰ কাৰ্ডৰ যে চাৰিটা সংখ্যা শেষৰ চাৰিটা সংখ্যা সেই চাৰিটা সংখ্যা তাত দিব লাগিব আৰু লগে লগে আপোনাৰ ফোনলৈ আহিব এটা অটিপি অৱশ্যে আপোনাৰ আধাৰ কাৰ্ডটোৰ সৈতে আপোনাৰ মোবাইল নম্বৰটো লিংক থাকিব লাগিব আপোনাৰ মোবাইললৈ অহা অটিপিৰ অটিপিটো পুনৰ তাত ছাবমিট কৰিব লাগিব তাৰ পাছতে আপোনালৈ এখন ফৰ্ম খোল খাব আৰু সেই ফৰ্মখন আপুনি ডাউনলোড কৰি ফিল আপ কৰিব লাগিব ফৰ্মখনত শুদ্ধ তথ্যৰে ফিল আপ কৰিব লাগিব একেটা প্ৰচেছৰে আপুনি অনলাইনত যিদৰে ফিল আপ কৰিছিলে সকলো সাহাৰ একাউণ্ট নম্বৰ বেংক একাউণ্ট নম্বৰ আধাৰৰ সংখ্যা আৰু মোবাইল নম্বৰ সকলো যিদৰে ফিল আপ কৰিছিলে ঠিক একেদৰে এতিয়া আপুনি অফলাইনতো সেই ফৰ্মখন একেদৰে ফিল আপ কৰিব লাগিব আৰু একেদৰে ফিল আপ কৰি আপোনাৰ ফটোসহ আপুনি এটা স্কেন কৰি যি সাহাৰাৰ যি পৰ্টেল চি আৰ চি আৰ চি এছ জি পৰ্টেল সেই চি আৰ চি এছ পৰ্টেলত গৈ আপুনি সেই ফটোখন আপলোড দিব লাগিব আৰু আপোনাৰ এই যি আবেদন প্ৰক্ৰিয়াৰ দিনটোৰ পৰা আৰম্ভ কৰি পঞ্চল্লিছটা দিন এই পঞ্চল্লিছটা দিন ল'ব সাহাৰা ইণ্ডিয়া পৰিবাৰে তাৰ পাছত সেই পঞ্চল্লিছটা দিনৰ ভিতৰতে আপোনাৰ সকলো তথ্য নিৰীক্ষণ কৰিব পৰ্যবেক্ষণ কৰিব সকলো তথ্য আৰু আপোনাৰ আপুনি ছাবমিট কৰা তথ্যৰ সৈতে যদি হুবহু মিল আছে তেনেহ'লে আপুনি পঞ্চল্লিছ দিনৰ ভিতৰতে লাভ কৰিব আপোনাৰ টকা পোনে পোনে আপোনাৰ টকাখিনি সাহাৰা ইণ্ডিয়া পৰিবাৰে আপোনাৰ বেংক একাউণ্টত জমা দিব যিটো বেংক একাউণ্ট আপুনি সন্নিৱিষ্ট কৰিছিলে বেংক একাউণ্টৰ নম্বৰ সন্নিৱিষ্ট কৰিছিলে সেই বেংক একাউণ্ট নম্বৰটোত তাত সন্নিৱিষ্ট কৰা নম্বৰটোতে টকা জমা হ'ব পঞ্চল্লিছ দিনৰ ভিতৰত গতিকে এতিয়া আপুনি সাহাৰাৰ টকা জমা হৈ থাকিলেও আপুনি আৰু চিন্তা কৰিবলগীয়া কোনো কথা নাই আপুনি মাত্ৰ নিজৰ হাতত থকা ফোনটোৰ জৰিয়তে বা যিসমূহ চি এছ চি চেণ্টাৰ আছে তালৈ গৈ আপোনালোকে সাহাৰা ইণ্ডিয়া পৰিবাৰত জমা থকা ধন উভতাই পাবৰ বাবে আবেদন কৰিব পাৰিব